এই মৌ দেখিছে নাই, মৌ মাখি যেতিয়া এনেকে উৰি উৰি যেতিয়া ভাগৰি যায় তেনেকুৱা লেখিয়া হৈ গৈছে কালি। যথেষ্ট ভাল লাগিলে এক্টিং কৰিব লাগিব, এইটো আজি খুব গুৰুত্বপূৰ্ণ আলোচনা হৈছে, ভাল লাগিল এইটো কথা। প্ৰেমে যদি আজিৰ দিনত আজি ডিজিটেল কেমেৰাৰে বনায় গোটেই পৃথিৱীতে এইটো মানে মানুহে ভাবো ৱাও হোৱাট ফ্ৰেমছ। আজি ছেকেণ্ড ডে আৰু ছেকেণ্ড ডে আমাৰ ক্লাছলৈ আহিলে অৱস্থা বেয়া। এই মৌ দেখিছে নাই, মৌ মাখি যেতিয়া এনেকে উৰি উৰি যেতিয়া ভাগৰি যায় তেনেকুৱা লেখিয়া হৈ গৈছে কালি। এনেই মৌৰ কথাটো জানে আৰু, ভাল এক্ট্ৰেছ, লগতে ভাল এংকাৰিং কৰে না, হিন্দী ইংৰাজী অসমীয়া। হেয়ে মৌ আজি সাংঘাটিক গা বেয়া, কিন্তু মানে ইয়াতে ইমান ভাল লাগে, মাতেই নাই দেখিছে, কাৰণে আহিছো, মাত নাই, জোৰে ক'ব নোৱাৰো। যথেষ্ট ভাল লাগিছে, আপোনালোকে খুব এটা ধুনীয়া এটা ইনিচিয়েটিভ লৈছে, আৰু এনেকুৱা ৱৰ্কশ্বপবিলাক যদি দি থাকে আমাৰ সকলোৰ কাৰণে ভাল আচলতে, কাৰণ বহুত জানিবলগীয়া থাকে, আৰু গতিকে আমি খুব ভাল মানে ভাল পাইছোঁ। আৰু আপোনাৰ এনেই মনৰ ভাৱটো অকণমান কৈ দিয়ক আৰু। সুখী, পাৰ্টিচিপেণ্ট বহুত আহিছে, আৰু আমি বিভিন্ন ঠাইৰ পৰা আচলতে মাতিছোঁ, তেজপুৰ ইউনিভাৰ্চিটিৰ পৰা আহিছে, বিভিন্ন অনুষ্ঠানৰ পৰা আহিছে, আৰু এইটো মানে মই ভাবোঁ গ্ৰেট লাৰ্ণিং হ'ব, লাৰ্ণিং শেষ নাই, শিক্ষাৰ শেষ নাই। আৰু টেকনিকেল ছেশ্যন কালি চামৰা যিটো ছেশ্যন দিছে মই নিজেও আছোঁ, ভাল লাগিছে। আৰু আমাৰ আচলতে কি হয়, চিনেমাখিনি বনাওঁতে আমি এটা এছপেক্টত চালে নহ'ব, যে হলিষ্টিক এছপেক্ট হ'ব লাগিব, আপুনি অকল চিনেমাখন বনালেই নহ'ব, তাৰ ব্যৱসায়িক দিশটোও চাব লাগিব, তেতিয়াহে আপুনি আৰু এখন চিনেমা বনাব পাৰিব। আৰু টেকনিকেল ক্ষেত্ৰত এতিয়া ইমান বেছি কম্পিটিশ্যনৰ যুগ, আপোনালোকে পৃথিৱীৰ বিভিন্ন দেশৰ চিনেমা দেখা পাইছে ছবি, কিন্তু তাৰ লগত আমি ফেৰ মাৰিব লাগিব আৰু আমাৰ ইণ্ডাষ্ট্ৰিটো বহল কৰিব লাগিব, কাৰণ চিনেমা অকল মনোৰঞ্জনৰে নহয়, ই ব্যৱসায়িক এটা দিশ সদায় থাকে, গতিকে মই ভাবোঁ আমাৰ অসমৰ ইমান টেলেণ্টেড ল'ৰা ছোৱালীবিলাক নিজেও দেখিছোঁ, গতিকে মই ভাবিছোঁ যে এনেকুৱা ধৰণৰ আমি কৰ্মশালা পাতি থাকিলে তেওঁলোকে বহুত আগুৱাই যাব পাৰিব, তাৰ কাৰণে আৰু ভাল ভাল মানুহবিলাকক আনিলে আৰু ভাল লাগিব, হয় ইনস্পিৰেশ্যন হয়, ইনস্পিৰেশ্যন হয়, প্লাছ শিকিব পাৰি, শিকিব পাৰি, বহুত কথা শিকিবলগীয়া থাকি যায় মানুহ, তো গতিকে এনেকুৱা প্ৰডাক্টবিলাক লৈ থাকোঁ, আমিতো সদায় আছোৱে আৰু ভাল লাগিব। আমি আজি প্ৰথমগৰাকী বক্তা মঞ্চলৈ আমন্ত্ৰণ জনাব বিচাৰিছোঁ, তেখেত আমাৰ সকলোৰে পৰিচিত সুদক্ষ সু অভিনেতা, সুদৰ্শন অভিনেতা কপিল বৰা। বিভিন্ন চিনেমা ক্লিপিংছ দেখি আছিলে, তেতিয়া মোৰ মনলৈ এটা কথা আহিছে, আপোনালোকে কিমানে জানে হলধৰখন কাৰ চিনেমা জানেনে বাৰু? এইখন এখন অপূৰ্ব শৰ্মাৰ এটা গল্প আছে হলধৰ, সেই গল্পটোৰ ওপৰত এখন চিনেমা। এই চিনেমাখনত এটা নাঙল চোৰ, ধৰ ধৰ চোৰ ধৰ নাঙল চোৰক ধৰ, এনেকুৱা ধৰণৰ এটা খুব ফ্ৰেজ এটা হৈছিলে। এইখন এতিয়া আপোনালোকে যদি সুযোগ পায় আপোনালোকে একদম চাব, এইখন চিনেমা এখনৰ নিচিনা হিউমাৰাছ হাস্য ৰসৰ চিনেমা অসমীয়া চিনেমাৰ ইতিহাসতে খুব কম আছে। 1993 ৰিলিজ হৈছিলে, ইটছ এ বিউটিফুল ফিল্ম, ইটছ বেছড অন অপূৰ্ব শৰ্মাৰ শ্বৰ্ট ষ্টৰী হলধৰ। এইখন কাৰণ সঞ্জীৱ হাজৰিকাৰ প্ৰথম চিনেমা আছিলে আৰু এইখনৰ বাবে তেওঁক ভাৰতবৰ্ষ আমাৰ অসমলৈ গৌৰৱ কৰে, এঞ্জেল ইন দ্য চেন্স হি গট দ্য বিগ এৱাৰ্ড, হি গট দ্য ইন্দিৰা গান্ধী এৱাৰ্ড ফৰ দ্য ডিৰেক্টৰ্ছ ফাৰ্ষ্ট ফিল্ম, প্ৰথম চিনেমাৰ কাৰণে এইখন সঞ্জীৱ হাজৰিকাই এইখনৰ কাৰণে এটা পুৰস্কাৰ পাইছিলে। তিনিজন ব্যক্তিয়ে এই পুৰস্কাৰটো পাইছে, প্ৰথম হ'ল জাহ্নু বৰুৱাই পাইছিলে, তাৰপিছত পাইছে সঞ্জীৱ হাজৰিকা, তাৰপিছত বিদ্যুৎ চক্ৰৱৰ্তী। এতিয়ালৈকে এই তিনিজন ব্যক্তিক অফক'ৰ্ছ দীপ চৌধুৰী অলপতে পালে আলিফা চিনেমাখনৰ কাৰণে, চ' গতিকে এইখিনি মানুহে এই এৱাৰ্ডটো পাইছে। এইখন এটা খুব ধুনীয়া চিনেমা, সাহিত্যক কেনেকৈ ধুনীয়াকৈ চিনেমাত মিলাই পেলাই কৰিব পাৰে সেই বস্তুটো এই চিনেমাখনৰ এটা খুব জ্বলন্ত ধুনীয়া সুন্দৰ নিদৰ্শন। তাৰে লগতে স্ক্ৰিপ্ট ৰাইটিঙৰো এটা ছেশ্যন আজি আপোনালোকৰ বাবে আমি আগবঢ়াম, আশা কৰিছোঁ আপোনালোকে কালি দৰে আজিও সহায় সহযোগিতা আগবঢ়াব। ক্ৰাফ্টি ৱৰ্ক, ইউ নো, ফাইনালি ইউ উইল ফাইণ্ড অল ফিল্ম কা হাৰ সাৰে পহলু, অল এস্পেক্ট অফ ফিল্ম মেকিং ইজ ভেৰি ইম্পৰ্টেণ্ট।
but the screenplay is probably the most and acting. I'm not saying that the color, your art direction, color. Usse pehle studio, it was all studio based. Big budget studio based. Studio based matlab chaka chak lighting, stardom, wo sab. Yahan par noise. মোনটো গম পাই আছে কি মোন ভাই নিকালে মুখৰ পৰা বেয়া কিবা কথা কাটি দিব দেই মানে কি আৰু কেনেকুৱা লাগিছে এনেই ৱৰ্কশ্বপটো ৱৰ্কশ্বপৰ আজি একদিনা দুদিনীয়া ৱৰ্কশ্বপৰ আজি শেষৰ দিনাখন আজি বৰ বেছি ইণ্টাৰেষ্টিং হৈ গৈছে ইণ্টাৰেষ্টিং যি স্ক্ৰিপ্টৰ কথা স্ক্ৰিপ্টৰ কথা ভালেখিনি গম পালোঁ আৰু আমাৰ দিনত আমি স্ক্ৰিপ্টৰ যিটো ধাৰণা এই ধাৰণাখিনি সেই সময়তকৈ এতিয়া বেলেগ হৈ গৈছে অনলাইন ষ্টৰী আমাৰ দিনত প্ৰথম অনলাইন ষ্টৰীৰ সেইটো নাছিলে আমাৰ প্ৰথম আছিলে প্ৰথম আমি চিনপচিছটো দিব লাগিছিল কনচেপ্টটো চামাৰিটো চামাৰিটো দিয়াৰ পিছত তাৰপিছত আমি ষ্টৰীটো অলপমান এনালাইজ কৰি দিব লাগে তাৰপিছত আমি স্ক্ৰিপ্ট লিখোঁ এতিয়া অনলাইন ষ্টৰী হৈ গ'ল আচ্ছা মানে কি এটা আমি যে কিতাপত পাইছিলোঁ এটা হাতত প্ৰকাশ কৰা তেনেকুৱা ধৰণৰ হৈছে নেকি বাৰু তেনেকুৱা যেনে লাগিছে কিন্তু এতিয়ালৈকে এক্সাম্পল পোৱা নাই অলপমান কনফিউজনটো আছে আৰু এটা কথা উপকৃত হ'লোঁ আজি আহি যে আমাৰ সময়ৰ আমি যি সময়ত কাম কৰিছিলোঁ 2000 চনৰ পৰা 2010লৈকে 12লৈকে সেই সময়তকৈ সকলোফালে পৰিৱৰ্তন আহিছে স্ক্ৰিপ্ট হওক ৰিয়েলিষ্টিক বহুত ৰিয়েলিজিমৰ ফালে গুচি গৈছে কিমান ক্লোজ টু ৰিয়েলিজিম যাব পাৰি তাৰে চেষ্টা চলি আছে আমাৰ সেই সময়ত আছিলে যে আমি যিটো স্ক্ৰিপ্ট লিখোঁ সেইধৰণে আমি কনভিন্স কৰি পেলাই তাৰ পৰা আমি এক্টৰৰ পৰা এক্টিং উলিয়াওঁ আমি ডাইলগ দি দিওঁ এইকেইটা ডাইলগ ক'ব লাগিব এইকেইটা ষ্টেজ দিব লাগিব এতিয়া সেই বস্তুটো সলনি হ'ল এতিয়া আমি জাষ্ট হেৰি কৰি দিওঁ আইডিয়াটো দিওঁ আৰু নিজৰ ধৰণে এইটো এপ্লাই কৰিব পাৰে মানে ইম্প্ৰভাইজ কৰি লৈ গতিকে সময় বহুত ৰিয়েলিষ্টিক হৈ গৈছে ডাইলগ ডেলিভাৰী সম্পৰ্কত ক'লে আজি কপিল বৰা যায় তো ডেলিভাৰী শব্দটো নহয়গৈ ইভেন ষ্টেজতো ষ্টেজতো এতিয়া আমি এক্টিং নকৰোঁ ৰিয়েক্টিং কৰোঁ ৰিয়েক্টিং এক্টিং মানে এক্টিং এক্টিং যদি এক্টিং কৰিব যাওঁ তেতিয়া এক্টিং হৈ নাথাকে এক্টিঙে হৈ থাকিব এক্টিঙে হৈ থাকিব ধৰা পৰি যাব ধৰা পৰি যাব তেতিয়া আমি দৰ্শকে একচেপ্ট নকৰিব এইটো বস্তু আমি এতিয়া বহুত বাস্তৱৰ ফালে মানে মুখামুখী বাস্তৱৰ ফালে গৈ আছোঁ কিমান ক্লোজ হ'ব পাৰোঁ কিমান ৰিয়েল কৰিব পাৰোঁ কেৰেক্টাৰটো আৰু সেইটো কৰাৰ কাৰণে আমি এক্টিং কৰিলে নহ'ব ৰিয়েক্টিং কৰিব লাগিব এক্টিং কৰিব লাগিব এইটো আজি খুব গুৰুত্বপূৰ্ণ আলোচনা হৈছে ভাল লাগিল এইটো কথা আৰু সঁচাকৈ আমি এইটো আমাৰ সেই সময়ৰ মাইণ্ডছেটটো আমি এতিয়া সলাবলগীয়া হৈছে সেইকাৰণে আজি আহিছোঁ ইমান গেপৰ মাজতো আহিছোঁ আহি সেইটোৱে উপকৃত হৈছোঁ যে আজি এই সময়ৰ পৰা আঁতৰি আহি এই নতুন চাম মানুহৰ লগত কেনেকৈ নতুন ধৰণে কেনেকৈ চলিব লাগে আৰম্ভ মানুহৰ লগত গতিকে শিকিবলগীয়া এইটো ব্ৰিজখন এই ব্ৰিজখন পালোঁ মানে বৰে থেংক ইউ ৱেলকাম পৰিস্থিতি এতিয়ালৈকে অকণমান বৰ লৈ উঠা নাই আমি জানো অসমীয়া চিনেমাৰে যথেষ্ট সমস্যা আচলতে এই মাৰ্কেটিং ডিষ্ট্ৰিবিউচন ৰিলিজ এইটোৰ কাৰণে গতিকে বাকী ভাষাভাষী চিনেমাটো তাতকৈ আৰু 100 গুণ বেছি সমস্যা হ'ব গতিকে সেই গোটেইখিনি বস্তু আমি জানিবলৈ চেষ্টা কৰিম ৰঞ্জন হাজৰিকা ডাঙৰীয়া ৰঞ্জন দা কৈ হাজৰিকা দা তো ৰঞ্জন হাজৰিকা দা আমাৰ ইঞ্জিনিয়াৰ গতিকে তেখেতো এই অনুষ্ঠানটোৰ লগত জড়িত হৈ আছে আৰু দুদিনীয়া কাৰ্যসূচী ইয়াতে সামৰণি মাৰিলোঁ আৰু এতিয়া শেষৰ চাহ কাপ চেণ্ডউইচ আৰু বৰফি আপোনাৰ এইটো বৰফিয়ে পিছে বৰফি দিছে ভাত নাখাওঁ নাখাওঁ কয় কেতিয়াবা এই আলু ফ্ৰাই কৰি দিয়ে আৰু চাৰ্টিফিকেট দিলে আৰু
চাৰ্টিফিকেট ভাল লাগিল ভাল লাগিল যথেষ্টখিনি শিকিব পাৰিলোঁ হৰি আহ ক'ত পলাই কৈছে কিবা এটা ক'বলৈ পাওঁ বুলি পলাই পলাই এই আহিছেনে এয়া আজি আমাৰ লগত বেঞ্চ মানে পেনেল আমাৰ পেনেল আমাৰ পেনেল আছে এইজন এজন আছে পিছফালে আৰু এজন ক'ত গ'ল আমাৰ সুৰজ কাহা গে সুৰজ তেওঁ কাহা গে আৰু সুৰজ বোলা ইয়াৰ বিজি হে কাহা বিজি হে তো আমাৰ পেনেলখনত এইকেইজন আমি মেম্বাৰ আছিলোঁ আমি মেম্বাৰ দেই আছাম কোনে আহিছে সবতকৈ সৰু এজন এইজন দেই চিনাকি কৰা আহিছে পাঠশালা গুচি যাব পাঠশালা কেতিয়া যাব এইটো ক্লাছ এটা আৰু এটা আছে তাৰপিছতে আমাৰ গোটেই আজি আজি নহয় এক মাহৰ কাৰণে ছেশ্যনটো শেষ হয় আচ্ছা আৰু আকৌ নতুনকৈ ছেশ্যন হ'ব আমি আকৌ লগ পাম চাই থাকিব এইকেইজন আমাৰ ল'ৰা হয় এইফালে এইফালে ভিডিঅ' কল নহয় আমাৰ এয়া আমাৰ ভাই গড়গাঁৱৰ পৰা মানে লগ পালোঁ ভাই চিনাকি হয় ইয়াক আজি ইয়াত লগ পালোঁ ই হঠাৎ লগ পালে ভাল ভাল কাম কৰিছে চিনেমেটগ্ৰাফ আপকামিং চিনেমেটগ্ৰাফাৰ চব বহুতখিনি কথা শিকিছে বুলি মই ভাবোঁ ভাই ব্ৰু বহুত ধুনীয়া এটা কৈছো লগ পাওঁ বাকীকেইজন ক'লৈ গ'ল আমাৰ দেৱাশিষ আছে দেৱাশিষে চবকে উলিয়াই দিছোঁ সৰু প্ৰাঞ্জল দা প্ৰাঞ্জল দাৰ লগত লাষ্ট আমি অকণমান টেককৈ লৈ ল'ম এটা এই প্ৰাঞ্জল দাক বাধাই দি দিছে ন লগ কৰিবলৈ এয়া প্ৰাঞ্জল দা দেই চলো বাই বাই